দেশৰ 75 সংখ্যক স্বাধীনতা দিবসৰ লগতে আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আজি পুৱা দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীৰ উদ্যোগত মানকাছাৰ থানা এলেকাত এখন সমদল উলিওৱা হয়। মানকাছাৰ চহৰৰ মাজেদি হাতে হাতে জাতীয় পতাকা সমদলেৰে ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰে। মানকাছাৰ পৰা এফ আহমেদ, ৰিপৰ্ট, নাৰদ লাইভ।